नमस्कार এই মুহূৰ্তত আজি হন্দিয়া ৰাজ্যখনৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনেকুৱা খবৰসমূহ নিতৌ পাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি এই ভিডিঅ'টিত একোটাকৈ লাইক কৰিবলৈ নাপাহৰিব নমস্কার এই মুহূৰ্তত আজি হন্দিয়াৰ প্ৰথমটো এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে কৰোনা বনাম কলা ভেকুৰ এই মুহূৰ্তত খুবে এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে কৰোনা মহামাৰীৰ নতুন সংক্ৰমণৰ ঢৌৱে সমগ্র ভাৰতত ত্ৰাক সৃষ্টি কৰাৰ সময়তে ফুটৰ ওপৰত দানক পৰাদি পৰিছেহি অন্য এক সংক্ৰমণ আৰু যাৰ নাম হৈছে কলা ভেকুৰ চিকিৎসকসকলে ভেকুৰৰ সংক্ৰমণক নীৰৱ ঘাতক বুলিও অভিহিত কৰিছে চিকিৎসা বিজ্ঞানৰ ভাষাত মিউকৰ মাইকোচিছ বুলি এক পৰিৱেশত থকা ভেকুৰৰ পৰা হয় আৰু ই বেক্টেৰিয়াৰ পৰা নহয় আৰু ইপিনে সাধাৰণতে কৰোনাত আক্ৰান্ত হৈ থকাসকলক ঔষধৰ লগতে এণ্টিবায়'টিক দিয়া হয় কিন্তু এই এণ্টিবায়'টিকে বেক্টেৰিয়াজনিত সংক্ৰমণৰ ওপৰত কাম কৰিব যদিও ভেকুৰৰ ওপৰত এণ্টিবায়'টিকৰ কোনো ক্ৰিয়া নাথাকে ধূলি আৰু ধোঁৱাজনিত পৰিৱেশ এৰাই চলা উপযুক্ত মাস্ক সঠিকভাৱে ব্যৱহাৰ কৰা পুনৰ ব্যৱহাৰযোগ্য মাস্ক পৰিষ্কাৰ কৰি আদি ব্যৱস্থাৰ দ্বাৰা কলা ভেকুৰকো আঁতৰত ৰাখিব পাৰি মাত্ৰ লাগে মাথো জনসচেতনতা ডাক্তৰসকলে কোভিড ৰোগীৰ মধুমেহ নিয়ন্ত্ৰণ আৰু ৰোগীক ষ্টেৰইড ব্যৱহাৰৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবলৈ পৰামৰ্শ দিছে যিহেতু কোভিড ৰোগী কিছু অংশৰ ৰোগ প্ৰতিৰোধ ক্ষমতা দুৰ্বল হৈ পৰে সেয়েহে মিকৰ মাইকোচিছ বা কলা ভেকুৰৰ সংক্ৰমণে ৰোগীক থৰাহি কৰিব পাৰে আৰু ইপিনে চিকিৎসা গৱেষণা পৰিষদে অক্সিজেন থেৰাপীৰ সময়ত বীজাণু আৰু প্ৰদূষণমুক্ত পানীহে ব্যৱহাৰ কৰিবলৈ পৰামৰ্শ দিছে যিহেতু ৰোগীক অক্সিজেনৰ লগত জলীয় বাষ্প যোগানৰ বাবে পানী ব্যৱহাৰ কৰা হয় আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে কাৰাগাৰৰ পৰাই সমষ্টিৰ কাম আৰম্ভ কৰিলে অখিল গগৈয়ে গঠন কৰিলে তিনিখন হোমেজি এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে কাৰাগাৰৰ পৰাই সমষ্টিৰ কাম আৰম্ভ কৰিলে শিৱসাগৰৰ জনপ্ৰতিনিধি অখিল গগৈয়ে বিধায়ক হৈ তিনিখন বিশেষ সমিতি গঠন কৰিলে অখিল গগৈয়ে আৰু এই সমিতিৰ তত্বাৱধানত হ'ব সমষ্টিৰ কাম এক জুনৰ পৰাই কাৰ্যকৰী হোৱাকৈ এই ব্যৱস্থা গ্ৰহণ শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ আৰু এই কথা সংবাদমেল যোগে জনালে ৰাইজৰ দলে আৰু ইপিনে সমষ্টিৰ কাম কাজৰ ক্ষেত্ৰত কিছু সুকীয়া আৰু পৃথক ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ যদিও অখিল গগৈ কাৰাৰুদ্ধ কিন্তু কাৰাগাৰৰ পৰাই সমষ্টিৰ কাম কাজ চলোৱাৰ প্ৰস্তুতি চলাইছে বিধায়কগৰাকীয়ে সমষ্টি উন্নয়নৰ বাবে গঠন কৰিলে তিনিখন বিশেষ সমিতি এক নম্বৰ সমষ্টি পৰিচালনা সমিতি দুই নম্বৰ সমস্যা চিনাক্তকৰণ সমিতি আৰু পৰ্যটন উন্নয়ন উপদেষ্টা সমিতি স্থানীয় জনতাক লগত লৈ আৰম্ভ কৰিছে এই সমিতি সমিতিসমূহৰ লক্ষ্য আৰু কাৰ্য হ'ব শিৱসাগৰ সমষ্টিৰ সমস্যা নিৰ্ণয় শিৱসাগৰক পৰ্যটনৰ স্থানৰূপে গঢ়াৰ পৰামৰ্শ ব্যৱস্থাৱলী নিৰ্ণয় আৰু সমষ্টিটো পৰিচালনাৰ দায়িত্ব আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে দেশৰ লগতে ৰাজ্যবাসীৰ বাবে বিগত চৌব্বিছ ঘণ্টাত কৰোনাক পৰাস্ত কৰিলে দেশৰ 2.31 লাখ লোকে বিপৰীতে আক্ৰান্ত হ'ল 1.33 লাখ এই মুহূৰ্তত খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে দেশত কৰোনা ভাইৰাছৰ দ্বিতীয় ঢৌ লাহে লাহে যেন হাম কাটিবলৈ লৈছে শেহতীয়া 24 ঘণ্টাত দেশত 1,33,048 জন লোক কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে আৰু ইপিনে মঙলবাৰৰ দিনটোত দেশখনত 3,204 জন লোকে প্ৰাণ হেৰুৱাইছে আৰু ইপিনে যোৱা 24 ঘণ্টাত ভাৰতত আক্ৰান্ত 2,31,277 জন লোক সুস্থ হৈছে মঙলবাৰে সৰ্বাধিক 35,949 জন লোক মহাৰাষ্ট্ৰত সুস্থ হৈ উঠে আৰু ইপিনে তামিলনাডুত 31,683 জন কৰ্ণাটকত 29,271 জন আৰু কেৰেলাত 24,117 জন লোক বিগত 24 ঘণ্টাত সুস্থ হৈ উঠে আৰু ইপিনে স্বাস্থ্য মন্ত্ৰালয়ৰ মতে দেশত এতিয়ালৈ সৰ্বমুঠ 2.83 কোটি লোক কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে আৰু এই ভাইৰাছে 3.35 লাখ লোকৰ প্ৰাণ কাঢ়িছে এই পৰ্যন্ত
দেশত 2.41 কোটি লোক করোনার পর আরোগ্য লাভ করেছে আর ইপিনে দেশত এতিয়া করোনার অ্যাক্টিভ কেস আছে 17.89 লাখ। রাজ্যত অব্যাহত আছে করোনার সংক্রমণ আর ইপিনে মঙ্গলবার দিনটোত রাজ্যত কোভিডত নতুনকৈ আক্রান্ত হয়েছে 4,682 জন লোক। বিগত 24 ঘণ্টাত রাজ্যখনত মুঠ 1,15,513টা নমুনার পরীক্ষা সম্পন্ন করা হয়েছিল আর ইপিনে মঙ্গলবারে আক্রান্তর হার হয়েছে 4.5%। ইপিনে কোভিডত আক্রান্ত সংখ্যার মঙ্গলবারে তিনিচুকীয়া অতিক্রম করলে গুয়াহাটীক। মঙ্গলবারে তিনিচুকীয়াত রাজ্যের ভিতরতে সর্বাধিক 517 জন লোক আক্রান্ত হয়েছে আর ইয়ার বিপরীতে কামরূপ মহানগর জেলার কোভিডত আক্রান্ত হয়েছে 403 জন লোক। সমান্তরালভাবে কাছাড়ত 324 জন আর নগাঁও 307 জন লোক কোভিডত নতুনক আক্রান্ত হয়েছে। আর ইপিনে বিগত 24 ঘণ্টাত রাজ্যত কোভিডত আক্রান্ত হয়ে মৃত্যু হয়েছে 51 জন লোকের। মৃত্যু হওয়া লোকসকলের ভিতর 7 জনে হয়েছে কামরূপ মহানগর জেলার, তদুপরি ডিব্রুগড়ের 6 জন, কামরূপর 5 জন, কাছাৰ হোজাই নগাঁও 4 জনক আর ইপিনে দরং যোৰহাটত 3 জনক, গোয়ালপাড়া কোকৰাঝাৰ 2 জনক আর বাক্সা বঙাইগাঁও শোণিতপুর 1 জনক লোকের মৃত্যু ঘটিছে। আর ইয়ার লগে লগে রাজ্যত কোভিডত মৃত্যু হওয়া লোকের সংখ্যা 3,416 জন বৃদ্ধি পালে। আর ইপিনে মঙ্গলবার দিনটোত কোভিড মুক্ত হয়েছে 4,992 জন লোক। সম্প্রতি রাজ্যের বিভিন্ন চিকিৎসালয় আর হোম আইসোলেশনত থাকা রোগীর সংখ্যা হয়েছে 51,333 জন। আর এই মুহূর্তে একটা বিগ ব্রেকিং নিউজ আহি পড়েছে রাজ্যের শিক্ষার্থী সকলের বাবে। সাজু হোক পরীক্ষা দিবলৈ, খুব সোনকালে অনুষ্ঠিত হব মেট্রিক আর হায়ার সেকেন্ডারি পরীক্ষা, আজি ঘোষণা শিক্ষামন্ত্রীর। এই মুহূর্তে একটা খুবই গুরুত্বপূর্ণ খবর আহি পড়েছে রাজ্যের ছাত্রছাত্রী সকলের বাবে। ভয়াবহ কোভিড পরিস্থিতির বাবে আজি পর্যন্ত অনুষ্ঠিত করিব পৰা নগল রাজ্যের হাইস্কুল শিক্ষান্ত পরীক্ষার লগতে উচ্চতর মাধ্যমিক শিক্ষান্ত পরীক্ষা, আর যার বাবে অনিশ্চয়তাত পড়েছিল লাখ লাখ শিক্ষার্থীর ভবিষ্যৎ। কিন্তু আজি জনতা ভবনত অনুষ্ঠিত করা এক সংবাদমেল যোগে অতি সোনকালে মেট্রিক আর হায়ার সেকেন্ডারি পরীক্ষা অনুষ্ঠিত হব বলে ঘোষণা করে রাজ্যের শিক্ষামন্ত্রী ডাক্তার রনোজ পেগুয়ে। আর লগতে তেও কয় যে খুব সোনকালে পরীক্ষা অনুষ্ঠিত করার বাবে সিদ্ধান্ত লওয়া হব। বিভিন্ন ছাত্র সংগঠন, বুদ্ধিজীবী আর শিক্ষাবিদর পর মতামত গ্রহণ করা হয়েছে। আর ইপিনে আজি বিয়লি 4:30 বজাৰ পৰা পরীক্ষা অনুষ্ঠিত করার সন্দর্ভত সিদ্ধান্ত লওয়া প্রক্রিয়া আরম্ভ হয়েছে বলে তেও সংবাদমেলত জানাইছে। এদিন বা দুদিনের ভিতরতে সিদ্ধান্ত লওয়া প্রক্রিয়া সম্পন্ন হব বলে তেও জানাইছে। অবশ্য পরীক্ষা কেনে ধরনে বা কি পদ্ধতিত অনুষ্ঠিত করিব সেই সম্পর্কত কোনো ধরনের মন্তব্য প্রকাশ নকরিলে শিক্ষামন্ত্রী পেগুয়ে। আর ইপিনে এতিয়া পরীক্ষার্থী সকল সাজু হবর হল, কিয়নো পরীক্ষা অনুষ্ঠিত হওয়ার 15 দিন পূর্বে পরীক্ষার সময়সূচী আর তারিখ ঘোষণা করিব রাজ্যের শিক্ষা বিভাগে। বন্ধু বান্ধবী সকল, আজির ভিডিওটি ইমানতে অন্ত পেলাইছো। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব।